এইগৰাকী অভিনেত্ৰী শ্ৰীলিন চোপ্ৰা। অভিনেতা সলমান খানক ভাইজান বুলি সম্বোধন কৰি এনেদৰে আবেদন কৰিছে শ্ৰীলিনে। কিন্তু শ্ৰীলিনে কিয় এই আহ্বান কৰিবলগীয়া হ'ল সলমানক? এইজন হৈছে বলিউডৰ ছবি পৰিচালক সাজিদ খান। হাউচফুলৰ দৰে হিট ছবিৰ নিৰ্মাতা সাজিদ হৈছে এইবাৰৰ বিগ বছৰ প্ৰতিযোগী। মিতু গোচৰত অভিযুক্ত সাজিদ খান। সাজিদৰ বিৰুদ্ধে আছে যৌন শোষণৰ অভিযোগ। অভিনেত্ৰী সহপৰিচালক মহিলা সাংবাদিকে আনিছে যৌন শোষণৰ অভিযোগ। সাজিদৰ বিৰুদ্ধে আৰক্ষীত গোচৰ শ্ৰীলিন চোপ্ৰাৰ। हम सलमान खान को भाईजान मानते हैं। हम चाहते हैं कि वो हम पीड़ित महिलाओं की तरफ थोड़ी बहुत सहानुभूति दिखाएं, हमें अपनी अपना बहन माने और हमारी पीड़ा से वो थोड़ी बहुत हमारी पीड़ा की तरफ हमदर्दी दिखाएं। सेलिना साजिदर विरुद्ध अभियोगनर पासते दाबी उठिसे साजिदक बिग बॉसर पर बाहिर करार। বলিউডৰ বহু অভিনেতায়ো তুলিছে এই দাবী। ফলত চাপ বাঢ়িছে বিগ বছৰ আদধৰুতা সলমান খানৰ ওপৰত। সলমানৰ ঘৰৰ বাহিৰত ধৰ্ণা দিব শ্ৰীলিনে। গেলেক্সিৰ বাহিৰত মৌন প্ৰতিবাদৰ হুংকাৰ। আজ আমাৰ আৰোপী বিগ বছ কে ঘৰ মে বেঠকৰ আৰাম ফৰমা ৰহা হে। য়ে হম তমাম পীড়িত মহিলাওঁ কে মুহ পৰ এক কৰাৰা তমাচা হে। জুহু পুলিচ নে एक महिला पुलिस अधिकारी को बुलाया मेरा बयान लेने के लिए, इसके लिए मैं उनकी शुक्रगुजार हूँ। और बयान लेने के बाद मुझको ये आश्वासन दिया गया कि तत्काल साजिद खान को बिग बॉस के घर से बुलाया जाएगा पूछताछ के लिए। मैं चाहती हूँ कि जुहू पुलिस एक मिसाल बनाए इस केस के चलते। हम तमाम लोग जाएंगे बहुत जल्द सलमान खान के बिल्डिंग के बाहर खड़े होकर साइलेंट प्रोटेस्ट करना चाहेंगे। শ্ৰীলিন और সাক্ষ্য গ্ৰহণ কৰাৰ পাছতে আৰক্ষী শীঘ্ৰে সাজিদক জেৰাৰ বাবে বিগ বছ হাউচৰ পৰা তলবৰ সম্ভাৱনা আছে। এণ্টাৰটেইনমেণ্ট ডেস্ক, ডিৱাই 365।